মুঠ কথা প্ৰতিবাদ কৰিব লাগে। অ বৰা, আপুনি তুলুঙা কৰি মোক হেৱ প্ৰতিপন্ন নকৰিব দেই। মই অন্তত এক অশ্লীল, দুই অসভ্য আৰু তিনি নম্বৰ অভদ্ৰ নহয়। হ'ব, আমি এই কলা পতাকা দেখুৱাই তেখেতক ঘূৰাই পঠাম। হে ৰচোন, নদাবে যে কি কৰিলেও কি কৰা নাই। অ, মই মুন মুন কাকতি, হেমন্ত কাকতি আৰু কমলা কাকতিৰ একমাত্ৰ ল'ৰা। এই, এইটো মোৰ মন্ত্ৰ, মোৰ মালিকৰ। মালিক মানে? চাইলো কেনেকৈ এইটো ৰাস্তাইদি বেজ পাৰ হৈ যায়। আরে, নগার সাং তলেহে বাত, ধান খাকে মুরগি কাহা ভাগেগা, চিনি পোৱা নাই। আর বড়াই মোক পাত্তাই নিদিয়া হল নহয়। ই কেনেকে বেজক লক করে মৌ চাই লম। বেজক ইয়ারপরা দম দি ঘুরাই পঠিয়াম। আরে, মই কেওঁত হয়, এনেকুৱা দম দিম নহয় বেজে সৰু পানী চুবলৈ ঠাই নাপাব। অ, এইখিনি কৈ মেলি থাকোঁতে বেজ পাৰ হৈ গ'লেই নেকি? হেই, নাই যোৱা, মই অথনিতে ৰৈ আছোতো। চে, পুৰণা টায়াৰ চায়া কেইটামান জ্বলাই থ'ব পৰাহেঁতেন ভাল আছিল। মই লাহে লাহে খেলক, এইখন স্কুটাৰ হয়, পৰি যাম, আমি অলপ কণ্ট্ৰল কৰক। অ, সেইটো ভুল নহয়নে? আরে, কন্ট্রোলেটো আসল কথা, বডির কন্ট্রোল না থাকিলে গোল করিবা কেনেকৈ? এ, নেকে গৈ থাকিলে উপরলে গোল হৈ যাম, এনেকে নেকে নিব, লাহে লাহে খেলকে। হ্যাঁ, ইয়াকে রখাম, রখা এনেকুৱা দম দিম নহয়, এইখিনিতে চুপ লৈ থাকো। এই, মন ৰবা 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 ৰবা, জন আব্রাহাম, আঙ্কেল, সময় নাই, দেখিছে না, বল চাও, উৰুৱাই দিব। কোনে দেখোন স্কুটাৰত ফুটবল প্লেয়াৰ এটা লৈ গৈছে, সেইটো ক'ত পালে? অ, সেইটো সেই বেজটো নহয়তো। হেই, নহয় যা, বেজ কেনেকৈ হ'ব? বেজৰ ৰঙা ফুট থাকিব, কাঠলতিৰ তলত এটা মোনা থাকিব, ৰুদ্ৰাক্ষ মালা থাকিব, আৰু ইয়াৰটো কপালত মস্ত ফুটবল এটা আঁকি নিছে। এই ফুটবল খেলুৱৈটো মোনে আকৌ কিয় নিছে? চাহ ভাত খুৱাই পেলাই আই এছ এল চোৱাৰ ধান্দা কৰা নাইতো? কাকতি কম বস্তু নহয়, ক'ত ধান্দাৰ মাথা মাৰিছে চোৱাচোন। অ, বেষ্ট এতিয়ালৈকে নাই অহা যে। হেৰি কাকতি, বেজ আহোঁতে দেৰি কৰিছে যে। ভি আই পি যে, ভি আই পিয়ে সময়ত নাহে নহয়, সময়ত আহিলে ভি আই পি বুলি মানুহে কেনেকৈ গম পাব? এইটোৱে হৈছে আমাৰ সমাজৰ আজিকালি এটা নিয়ম। আপুনি সমাজৰ এজন সচেতন নাগৰিক, আপুনি সময়মতে সভাঘৰত উপস্থিত হ'ল, তাৰ দুঘণ্টা পিছত ভি আই পি আহিব, আহি এনেকুৱা ভাৱ দেখুৱাব যেন তেওঁ আহি আমাক কৃতাৰ্থহে কৰিলে, বুজিল নাই? তাৰপিছত আপোনাৰ ৰাইজৰ আগত এনেই সঁচাই মিছাই ক্ষমা খুজিব, ক্ষমা কৰি দিব, ক্ষমা কৰি দিব, ট্ৰেফিকৰ কাৰণে দেৰি হ'ল। আৰু তাৰপিছত ডিঙিৰ শিৰ ফুলাই মাইকৰ আগত যি দপ দপনি, তাৰপিছত হাতখন মাফ। বৰ ধুনীয়া কথা ক'লে দেই কাকতি। বুঝছে বরাদেউ, বহুত প্রতিভা আছিল, আজিকালি বয়স হল। প্রতিভা? এই কাকতি কোনজনই প্রতিভার কথা কইছে বারে? চৌধুরী বৈশ্য নে ভুয়া? বুজ্জাতর হাত দি হে আহে বুঝলে? ওরে, মই মোর ভিতরের প্রতিভার কথা কইছু, গম পাইছে নাই? ও, সেই প্রতিভার কথা কইছে। হেই নহয় কাকতি, বেজে বাৰু মোৰ কামটো কৰি দিবনে? কি কথা কয় হে, বায়া হাত কা খেল হে। কিন্তু এই বৰানী অহা হলে বৰ ভাল লাগিলেহেঁতেন। এওঁ আহিম বুলি ভাবিছিলেই, কিন্তু লাজ কৰিলে, কি কৰিব আৰু। বুজিছে, বহুতে কৈছে প্লাষ্টিকৰ গছত বোলে আঙুৰ নালাগে। এই, বাদ দিয়ক না, মই আছো নহয়, এতিয়াও ইহঁত আহি নাপালে কিয়? অহ, হয়তো আহিছে। কি হ'ল, লগ নাপালি নেকি? এ, পালোনে নাপালো গম নাপাওঁ আৰু, পিছত উঠি আহিছে, অ নহয় খেলি আহিছে, হাত ভৰি জোকাৰি আহিছে, মুঠতে গম নাপাওঁ সেইজন হয়নে নহয়, মুঠতে লৈ আহিছো আৰু। হে, গম নাপাওঁ হয়নে নহয়, কিন্তু ক'ত গ'ল? আহি আছে, ৰেডি হৈ থাকা, যিমান দূৰৰ পৰা আহি শ্বট ল'ব নহয়, মুখত লাগিলে শ্বেপ সলনি হৈ যাব। হে ৰামুন, কি চে, কি খেল, সঁচাকৈ কোৱাচোন, বেজক আনিছেনে নাই?
হাই লেট ফুটবল এইটো ডকাইতৰ নিচিনা দেখা কৰা চেলৰ প্লেয়াৰ এটা লৈ আহিছ কিনো কথাবোৰ কৈ আছা তোমালোকৰ গাঁৱৰ বোলে নদাই বে কি কৱ আই এছ এলৰ ভূত লম্ভিছে বোলে বেজৰ গাটো ভূত লম্ভে বাৰু অৰি বেছ অই প্ৰণাম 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 এই জন আব্ৰাহাম লেটছ ফুটবল ৱাহ এটো আকৌ কেনে ধৰণৰ আশীৰ্বাদ আৰে মই জন আব্ৰাহাম বুলিয়েই ক'ম বাহলুক নিৰঞ্জন বুলিয়েই ক'ম মা জয় মা কালী এই বুলিয়েই ক'ম কওঁতেতো ময়েই ক'ব লাগিব অন্তৰৰ ভিতৰৰ পৰা যিটো ক'ম সেইটোহে আচল কথা হয় নে নহয় Go, let's football! Hey, moi nuarim. Moi nuarim. Moi nuarim. Hey! Hello, Bih. Hey, Terika! Hey! Bola, come on, I'm going to go. Bola! Oh. Football! বেজ নহয় নেকি চাকচোন তেখেতলৈ কেনেকুৱা ড্ৰেছ পিন্ধি আছে ৱা ফুটবল লৈ বেজবিলাক তেনেকুৱা থাকে নেকি ওৰ ক'ব নোৱাৰা আমাক ফাঁকি দি ই এনকি থাকিবও পাৰে বেজি হৈ খাটাং নলিনো কাকুতিৰ দৰে মানুহ এনেকে হা কৰব না হয় দেই মই কথাষাৰ ভবাই নাছিলো পাই অ পুলিচ কাইদেউ এই বেজজনক মোও লগ কৰিব লাগিব পাই হৈ তই আৰু বেজুক কিয় লগ কৰা সি আমাক খেদবাৰ কাৰণে আহিছি নহয় হে মাজে মাজে বুঢ়া ডাঙৰীয়া আহি মোক খুব ডিষ্টাৰ্ব দিয়ে ভয় খুৱায় ৱা মই কিমানবাৰ ক'লো সেই মাইকীজনীৰ লগত মই বিয়া নাপাতো ৱা মানুহজনে মোক ভয় খুৱাই আছে পা খুব সম্ভৱ বুঢ়া ডাঙৰীয়াৰ লগত সেই মাইকীজনীৰ কিবা লেটি পেটি আছে ঐ নাপৈ বুঢ়া ডাঙৰীয়া সেনকি ক'বা নাপৈ কি নেপায়হে মই বেজ ডাঙৰীয়াক লগ কৰি আহিম এনেকুৱা মন্ত্ৰ মাতিবলৈ দিম নহয় বুঢ়া ডাঙৰীয়াই কাপোৰ কানি খুলি পলাব লাগিব বাপেকে ঐ তই কি কৈছা মই কাপোৰ কানি খুলি ধৰিম ৱা আপোনাৰ কথা কোৱা নাই নহয় বুঢ়া ডাঙৰীয়াৰ কথাহে কৈছোঁ বুজিছে ভাড়াঘৰৰ পৰা মই এইডালক খেদিহে এৰিম বাপেকে সিদিনাখন কথা বাদ দি আগতে নিজৰ পানটো বচৌ তেতিয়া ওলাইছি নেকি চাওঁচোন অ কাইদেউ এইমাত্ৰ ভিতৰলৈ এণ্ট্ৰি কৰিছেহে এতিয়া কেতিয়াবা ওলায় তে তেৰি তই পূৰা ফলো কওঁ অ কাইদেউ এই চি এছ সময়ত ধেমালি নকৰিব দেই ঘৰৰ ভিতৰত কি কৈ আছে মই কেনেকৈ চাম বাৰু তেতেৰি তই চাবা লাগব শুন তই আকৌ ভয় নকৰিবি মই লগত আছো বল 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 ক'ত বলচোন বল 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 চলি বল ইমান প্ৰতাৰণা ইমান প্ৰবঞ্চনা মই ইয়াত এক মিনিট সময় নাথাকো এই নদাই বেজক কৰা প্ৰতাৰণাৰ শাস্তি ভয়ংকৰ হ'ব কমল নেকি এওঁহে দিব দিলে মইতো একো গমেই নাপাওঁ অঁ মই একো গম নাপাওঁ নহয় শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিরিক্ত মাখনেরে ভরপুর গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস আগবাইছে সুপার ভেসমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেসমল নে কিয়া কমাল আমুল দ্য টেস্ট অফ ইন্ডিয়া বিমল আহে আহে কিশোরর দম উইল সো কিসমিস বেলেটেলো অটল অটো হকিন্স প্রেসার কুকার ডার্ক ফ্যান্টাসি চোকো ফিলস মনোগেটস লিভার ক্যাপসুল এন্ড টনি সিপি মশালা স্ন্যাপডিল নতুন ক্ষীর ডেরি হোয়াইটনার পলকতে মিহলি হয় রূপা সফট লাইন ফলিনি নেরোলেক সুরাক্ষা চকি অর্নাথি ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G মাই এয়ারটেল অ্যাপ হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার টিভিএস আপাচি আরটিআর এভরিডে মশালা ফিউজন সানফ্রেশ ডেরি হোয়াইটনার সাইকেল পিওর আগরবাতি আর নিহার জেসমিন
জয় জনব্রহ। সেৱা কৰক সকলোৱে, ঔম জন আব্রাহ। সেৱা কৰক সকলোৱে, সেৱা কৰক। এ বৰাদেউ, এ সেৱা কৰক, এই মাৰক মাত গুজা। এ মায়ে বোলে শেষৰ সেৱা ভাগে ধৰিব, জন আব্রাহমৰ কাৰণে খানা বনাই আছে। ভাল কথা, খুব ভাল কথা, খাম আৰু সিধা সিধি গুচি যাম। ঔম লেটছ ফুটবল। এই সুৰ, এই কিবা বোলে নে বেজ, এই মই ইয়াতে কিবা এটা দিছো, বৰাদেউ দিছে, প্ৰসন্ন হওক। চাওঁ মোৰ আচল বস্তুটো, তেতিয়াহে মোৰ মনটো ভাল লাগিব। ইমান প্ৰতাৰণা, ইমান প্ৰবঞ্চনা, মই ইয়াত এক মিনিট সময় নাথাকো। এই নদাই বেজক কৰা প্ৰতাৰণাৰ শাস্তি ভয়ংকৰ হ'ব। ৰা, কম হ'ল নেকি, এওঁহে দিব দিলে, মইতো একো গমেই নাপাওঁ। অঁ, ময়ো একো গম নাপাওঁ নহয়। আৰে বৰাদেউ, হয়তো আৰে এইকেইটা পইচাৰে হোটেলত ভাল ভাত এসাঁজো নাপায় হে, উলিয়াওক। অঁ অঁ অঁ, দিছো দিছো। নহ'ব, মোৰ লগত কি চুক্তি আছিল, মোক অপমান কৰিছে। হেৰি শুনকচোন, মানে কি চুক্তি হৈছিল ভালকে আমি গম নাপাওঁ নহয়, মাইহে জানিব। তেৰিকা, কি চুক্তি হৈছিল দি দিব লাগে, চৰকাৰী চুক্তিৰ নিচিনা কৰিব নাপায় নহয়। অঁ, কাগজে পত্ৰ সকলো হয়, সকলো শেষত ফুটুকাৰ ফেন হ'ব। ঐ চোৰ বাবা, চোৰ বাবা, বাবা চোৰ, এই বাবা, আৰু এহেজাৰ টকা দিম, হ'ব এহেজাৰ পাঁচশ। এইবোৰ কি পোহাৰী চুপতি মাৰি আছে, কি মাৰি আছে, মই ইয়াত কোনো কামেই নকৰো। বাবা, তাৰমানে আমি পাহৰি গৈছো চাগে কিমানত চুক্তি হৈছিল, আপুনি এবাৰ কৈ দিয়কচোন, দেউতাই ফ্ৰাটকে উলিয়াই দিব। না না, এতিয়া ইয়াত কোনো কাম নাই, বাস খেল শেষ হবৰ হল। এই ফুটবলটো কেনেই গুৰিয়াই, কিবা লাভ আছে নেকি? মানে মই গাঁৱত শুনামতে তিনিদিন আগতে শেষ হৈ গল, গাঁৱৰ মানুহৰ আগত মই ফুটনি মাৰি আহিছিলো, সকলো শেষ হৈ গল। মনত বৰ দুখ দিলে, বুজিছে, বৰ দুখ দিলে। শুনক, নৰ্থ ইষ্ট হাৰিলে অসমৰ মানুহে যিমান দুখ পায়, ময়ো সিমানে বেয়া পাইছো। মুখ কৰাৰ প্ৰতাৰণা উচিত শাস্তি পাবই। মই আহোঁ। বাবা চাওক, আপুনি এতিয়াই গুচি নাযাব, চাওক মই আপোনাৰ কাৰণে টিকটটো আনিবলৈ গৈ যিখিনি অৱস্থা মোৰ হৈছিল, কেৱল মই আৰু মোৰ ঘৰখনে জানে। এতিয়া যদি আপুনি খেলখন নাচায়, টিকেটটোৰ কি অৱস্থা হ'ব? টিকট ক'ত, ক'ত টিকট? এইটো এইটোৱে এইটোৱে মোৰ বহুদিনীয়া উজাগৰি নিশাৰ স্বপ্ন। যোৱা বছৰৰ পৰাই ইয়াৰ কাৰণে মই ইমান আশা কৰি আছো। উহ, মোৰ জীৱনটো সাৰ্থক হৈ গল। জয় বাবা আব্রাহাম, জয় বাবা। এই নদাইছো, বেজ, তাৰমানে শৰাই থকাবিলাক নালাগে, জীয়াই থকা মানে এনেকুৱা বহুত ঘটিবলৈ পাম, কিন্তু এইটো যদি গুচি যায় এবছৰলৈ ৰখিব লাগিব। শুনক, যাওঁতে বাছৰ ভাড়াটো দিলেই হ'ল, হেৰা ডুপ্লিকেট নহয়তো। কি কথা কয় হে, মোৰ বেক চাইডে টিকটৰ যিটো চাপ বহিছে, এতিয়াও টান জেগাত বহিলে খোজ মাৰি ধৰে। হেৰি বাবা, আমাৰ কামটো হ'বনে নহয়? কিয় নহ'ব হে, এতিয়া চাই থাকক, আমাৰ হলি চৰণৰ নিচিনাকৈ কেনেকৈ বল কেৰি কৰি নি বল গলত ভৰাই। মোৰ বানকুলাডাল কেতিয়াবা কাম দিয়ে, কেতিয়াবা একোৱেই কাম নিদিয়ে পায়। তেৰি পৰ্দাখনৰ আঁৰত এইটো কি দেখা পাবি, আকৌ দেখা নাপা। কিন্তু শব্দ এটা শুনছো খাটাং, কলিতা পুলিচৰ কথা আকৌ কোৱা নাই। অ' কাইদেউ, মন্ত্ৰবিলাক বজোৱাইল দেই, বেজজনক লগ ধৰিবই লাগিব, মই বুঢ়া ডাঙৰীয়ে খেদিবই লাগিব। ফ্ৰাইডিষ্ট এণ্টাৰটেইনমেণ্টছ প্ৰেজেন্স। পৃথিৱীত এনেকুৱা ঘটনা নোহোৱা নহয় নহয়, যে ভায়েকৰ বিয়া নোহোৱালৈকে ভনীয়েকৰ বিয়া নোহোৱাকৈ আছে। তোৰ জানো বিয়া হোৱাৰ বয়স আছে? সময় কাৰো বাবে ৰৈ নাথাকে মালিনী, পাৰ হৈ যোৱা সময়খিনিৰ কাৰণে আহিবলগীয়া সময়খিনি কিয় নষ্ট কৰিব খুজিছ? লগন উপভোগ কৰক অহা 31 অক্টোবৰৰ পৰা সোমবাৰৰ পৰা শনিবাৰলৈ দিনৰ 2:30 আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত। ঔম ঔম ঔম।
কেকু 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 ভেকু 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 কেকুর পুতেক ভেকু মই না জানু একু ওম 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 কোনে মারিছ বান তার মই কাতু কান কোনে কোট রাখিছে লুকাই তার বাপেক মই নদাই আজি কাকু নিদিম মই রেহাই কাকু আজি মই নিদিম রেহাই ও মই বান খুলি দিলো মই বান খুলি দিলো বাপরে সাংঘাতিক মন্ত্র দি একদম ফুটবল খেলার বেকির দরে ঠিয় হই আছে এনে সক দিলো উফুরি করুবাত পড়িল বাইরত করুবাত কিবা পুটি থইছে জান লাগিছে মোর বলে কিন্তু বিচারি উলিয়াবই বলে বিচারিব ঐ ফুটবল নে রবট আগতে লাউ খোলা হে আছিল এ আজিকালি লাউ খোলা দিন নাই নহয় সমাজত খাপ খাই চলিব লাগিব তেতিয়াহে মন্ত্ৰে কাম কৰিব হে বলক বাহিৰলৈ বলক জয় বাবা জান আব্ৰাহাম জয় বাবা বলক আগতে আছিল নদাই চোৰ তাৰপিছত নদাই বাবা এতিয়া ফুটবল বাবা বাৰে বা কি উন্নতিৰ জখলাৰে উঠি উঠি গৈ আছে তাৰ নাম নাজানো অ কাইদে ভাল পাইছিলো দেই একো ধৰিবই নোৱাৰিলো পাই ৰকচোন ৰুমৰ ভিতৰত কি আছে একোটা কমেই নাপালো মোৰ বাইনকুলাৰডাল কেতিয়াবা কাম দিয়ে কেতিয়াবা একোৱেই কাম নিদিয়ে পাই তেৰি পৰ্দাখনৰ আঁৰত এটুটি কি দেখা পাবি আকৌ দেখা নাপা কিন্তু শব্দ এটা শুনছো খাটাং কলিতা পুলিচৰ কথা আকৌ কোৱা নাই অ কাইদেউ মন্ত্ৰবিলাক বজোৱাইল দেই বেজনক লগ ধৰিবই লাগিব মই বুঢ়া ডাঙৰীয়াক খেদিবই লাগিব বুঢ়া ডাঙৰীয়াক খেদিব নোৱাৰা ৱা কাইদেউ এই বুঢ়া ডাঙৰীয়াডালক আপুনি কেলেই খেদিব নিদিয়ে পাই অ মইহে জানিছো সেইডালে মোক কিমান অত্যাচাৰ কৰিছে মুঠতে তই নৰা বুলি কৈছো নহয় নৰা ইহ ডাঙৰ মানুহ সন্মান কৰিব নাজানা Bloody black fool, you are the not effect to stupid nonsense! No, hoy, bura danguria honmania manu, hoy ne no hai. Honmania? Ki hor honmania hai? Hey, sobure honmana se. Ekhan gonatantik dekh. Ei gonatantik dekhot, hokolere homan odikar, aru homan honmana se. You understand? Bloody black fool, why not the trend? You are the stupid nonsense! Bairut ki sa kutai du sa. Sa. পুলিচ কাইদেউ অ সকলোৱে দেখোন ফুটবল খেলিব লৈছে পাই চাওঁ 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 দিছোন হে ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি ভাৰাঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিরিক্ত মাখনেরে ভরপুর গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস আগবহালে সুপার ভেসমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেসমল নে কিয়া কমাল আমুল দ্য টেস্ট অফ ইন্ডিয়া বিমল আহে আহে কিশোরর দম বিভেল সো কিসমিস মেলেটেলো অটল অটো হকিন্স প্রেসার কুকার ডার্ক ফ্যান্টাসি চোকোফিলস মনোগেটস লিভার ক্যাপসুল এন্ড টনিক সিপি মশালা স্ন্যাপডিল নতুন ক্ষীর ডেরি হোয়াইটনার পলকতে মিহলি হয় রূপা সফট লাইন ফলিনি নেরোলেক সুরক্ষা চকি অর্নাথি ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G মাই এয়ারটেল অ্যাপ হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার টিভিএস আপাচি আরটিআর এভরিডে মশালা ফিউশন সানফ্রেশ ডেরি হোয়াইটনার সাইকেল পিওর আগরবাতি আর নিহার জেসমিন